অসমে চালকৰ কন্যাৰ সাফল্যত গৌৰৱান্বিত ঢেকৰ গৰাবাসী উদ্ভিদ বিজ্ঞানৰ স্নাতকোত্তৰ বিদিশৰ সোণৰ পদক লাভ দৰিদ্ৰতা শিক্ষাৰ ক্ষেত্ৰত কেতিয়াও হেঙাৰ হ'ব নোৱাৰে তাৰ এই এক জ্বলন্ত প্ৰমাণ দাঙি ধৰিলে যোৰহাট ঢেকৰ গৰাৰ এজন এফ এছ চালকৰ কন্যাই উত্তৰ পশ্চিম যোৰহাট ঢেকৰ গৰাৰ কমাৰ গাঁৱৰ নিৰ্বাহী তথা এফ এছ চালক শ্ৰীমন্ত চন্দ বৰা আৰু গৃহিণী বিজয়া বৰাৰ একমাত্ৰ কন্যা বিদিশা বৰাই যোৱাকালি ঘোষণা কৰা উদ্ভিদ বিজ্ঞানৰ বিভাগৰ স্নাতকোত্তৰ পৰীক্ষাত প্ৰথম শ্ৰেণীৰ প্ৰথম স্থানত উত্তীৰ্ণ হৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয় উল্লেখ্য যে বিদিশাই অৰুণাচল প্ৰদেশৰ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ৰ কেন্দ্ৰীয়ত অধ্যয়ন কৰি আছিল বিদিশাৰ এই সাফল্যত পিতৃ মাতৃয়ে পৰিয়ালৰ সমূহ সদস্যৰ লগতে অঞ্চলবাসী গৌৰৱান্বিত হৈ পৰিছে উল্লেখ্য যে বিদিশাই হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছিল নমস্কাৰ মোৰ নাম শ্ৰী বিদিশা বৰা মই যোৰহাটৰ ঢেকৰ বৰা কমাৰ গাঁৱৰ নিবাসী হিমন্ত চন্দ্ৰ বৰা আৰু বিজয়া বৰাৰ প্ৰথম সন্তান মই যোৱা দুবছৰে অৰুণাচলত অৱস্থিত ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ত উদ্ভিদ বিজ্ঞান বিভাগত মাষ্টাৰ্ছ কৰি আছিলোঁ আৰু কালি সদ্যোগিত ৰিজাল্টত মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট অৰ্থাৎ গ'ল্ড মেডেলিষ্ট হ'বলৈ সক্ষম হৈছোঁ যোৰহাটৰ পৰা প্ৰণৱ হেমচুৱাৰ সহযোগত প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও 24x7